নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আমি ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ বিষয়ে যিটো আপোনাক জনাই আছিলোঁ আৰু যিটো পুখুৰী আমি খান্দিছিলোঁ এইটো এটা ল'লেণ্ড আছিলে, ল'লেণ্ড থকাৰ কাৰণে এইটো খান্দোতে অলপ সময় লাগিলে আৰু ইয়াতে আমি বৰ্তমান আৰম্ভ কৰিছোঁ হাঁহ আৰু মাছৰ যৌথ পালন। আৰু আমাৰ ইয়াতে দেখা পাব হাঁহখিনি অকণমান দেখাই দিয়া, এইটো চাইডে আমি অলপ হাঁহ ৰাখিছোঁ আৰু এইখিনি হৈছে আমাৰ কেম্বেল জাতীয় হাঁহ যিখিনি আপোনাৰ কণীৰ কাৰণে বিশেষকৈ পালন কৰা হয়। আৰু লগতে যিটো আমাৰ ঘৰটো দেখিছে এইটো হৈছে আমাৰ হাঁহৰ ঘৰ আৰু ৰাতি ইয়াতে তাতে থাকে। আৰু এইফালে আমি নামিবৰ কাৰণে ধুনীয়াকৈ এখন দি দিছোঁ, তেনেকুৱাকৈ প্লেট এখন দি দিছোঁ আৰু বাঁহেদি বনাই দিছোঁ। গোটেইটো বাঁহৰ হয়, ওপৰখিনি আমি টিং দিছোঁ আৰু এইফালে ইহঁতে নামিব পাৰে আৰু উঠিব পাৰে। তাতে আমি দৰ্জা লগাই দিছোঁ, তলা ছিষ্টেম কৰি দিছোঁ আৰু গ্ৰীণ নেটখন এটা কাৰণে লগাইছোঁ, যদি নেউল বা হেপাজাতীয় বস্তু আহে তেতিয়া আমি গম পাম আৰু সেইটো কাৰণে চাৰিও চাইডে আমি নেট লগোৱাৰ ব্যৱস্থা কৰিম যদি তেনেকুৱা ধৰণৰ শংকা আমি দেখা পাওঁ। বাকী মোটামুটি আমাৰ বৰ্তমান ঠিকেই আছে, কোনো ধৰণৰ অসুবিধা হোৱা নাই। আৰু যদি আপোনালোকে পাৰে ডাক প্লেগ যিটো ভেকচিন হয় সেই ভেকচিনটো কৰাবলৈ চেষ্টা কৰিব হাঁহৰ কাৰণে। আৰু আমিও ভেটেনেৰীত যোগাযোগ কৰিম, যদি পাওঁ চৰকাৰী যদি পক্ষৰ পৰা পাওঁ তেন্তে আমি ল'বলৈ চেষ্টা কৰিম। এনেই যিহেতু এইটো পোৱা নাযায়, সচৰাচৰ পোৱা নাযায় অসমত, তাৰ কাৰণে হাঁহৰ মৃত্যু হয় যেতিয়া ছিজন আহে, হাঁহৰ যেতিয়া বেমাৰ আহে সেই সময়ত হাঁহৰ মৃত্যু হয়। আৰু সেইটো কাৰণে যদি আমি সেই ব্যৱস্থাটো কৰিব পাৰোঁ, ভেকচিনৰ ব্যৱস্থা যদি কৰিব পাৰোঁ তেন্তে হাঁহৰ মৃত্যুৰ পৰা আমি বচাব পাৰিম। আৰু ইণ্টিগ্ৰেটেড ফাৰ্মিং বুলি ক'লে সকলোৱে গমেই পায় যে ইটোৰ লগত সিটো আমি খাপ খোৱাকৈ এটা কাম কৰিব লাগিব। এতিয়া মই হাঁহকো যিহেতু দানা খুৱাই আছোঁ, মাছকো দানা খুৱাই আছোঁ, দুটাকে যদি মই বেলেগ বেলেগকৈ কৰোঁ তেন্তে দানাৰ খৰচা আমাৰ বহুত বেছি বাঢ়ি যায়। আৰু মিনিমাম দানাৰ দাম সকলোৱে জানে এতিয়া 40 টকাৰ ওপৰত হৈ গ'ল, মাছৰ দানাটো 50 টকাৰ ওপৰত হৈ গ'ল। সেইটো কাৰণে যদি আমি ইণ্টিগ্ৰেটেড কৰি হাঁহৰ লগতে যদি মাছখিনি আমি ডাঙৰ কৰিব পাৰোঁ বা হাঁহক দানা খুৱাই যদি মাছখিনি ডাঙৰ কৰিব পাৰোঁ তেন্তে আমাৰ যিটো পইচা, আমাৰ যিটো খাদ্যৰ পইচা, সেইটো পইচা বাচি যাব আৰু সেইটো যিমান পইচা বাচিব আপোনাৰ লাভ সিমান হ'ব। সেইটো কাৰণে ইণ্টিগ্ৰেটেড কৰিবৰ কাৰণে আপোনালোকে সেই ব্যৱস্থাটো কৰিব পাৰে। আৰু কথা, যেতিয়া আমি এটা পুখুৰী খান্দো, পুখুৰীৰ লগত আমি যিটো পাৰ ৰাখোঁ, পাৰটোৰ আমি ব্যৱস্থাপনা কেনেকৈ কৰিব লাগে বা ইয়াৰ ব্যৱহাৰ কি আৰু কেনেকৈ ব্যৱহাৰ ইয়াক আমি ভালকৈ যদি কৰোঁ ইয়াৰ পৰা আমি কেনেকুৱা ধৰণৰ ফচল আমি ল'ব পাৰোঁ। এতিয়া মোৰ যিটো পাৰটো অলপ বহলকৈ ৰাখিছিলোঁ, মই এইটো ৰাস্তা ৰাখিছিলোঁ যাতে গাড়ী চাড়ী আমি সোমাব পাৰোঁ, প্ৰায় 14 ফুটমান আমি বহল ৰাখিছিলোঁ। আৰু সিটো চাইডে আমাৰ পাৰটো অকণমান কম আছে, সিফালে মোটামুটি 8 ফুটতকৈ বেছি আছে, তথাপিও সেইফালেও যদি আমি কেতিয়াবা ইচ্ছা কৰোঁ আমি সোমোৱাব পাৰিম সৰু সুৰা গাড়ী এখন। সেইটো কাৰণে যেতিয়া আপুনি পাৰৰ ব্যৱস্থা ৰাখিব তেতিয়া এনেকুৱাকৈ ৰাখিব যাতে সৰু সুৰা গাড়ী এখন সোমাব পৰা যায়। আৰু যেতিয়া আপুনি তাতে যদি খেতি কৰে, কিবা কল খেতি হওক বা বেলেগ ধৰণৰ খেতি হওক, সেই খেতিলৈকে যাতে আপুনি গাড়ী সোমোৱাব পাৰে বা সাৰ অনা হওক বা বস্তু নিবলৈ হওক। এতিয়া মই যদি ৰাস্তা নাৰাখি পেলাই পিছফালে যদি কল লগালোঁ হয় 2 বিঘা বা তাতকৈ বেছি, তেতিয়াহ'লে সেই কলখিনি উঠাবৰ কাৰণে বহুত দিগদাৰ হ'ল হয়, কাৰণ মোৰ তাৰপৰা তালৈ প্ৰায় 500 মিটাৰমান হৈ যাব আৰু সেই মিটাৰটো আপোনালোকে যদি অনা নিয়া কৰিব লগা হয় তেনে বহুত বেছি দিগদাৰ হৈ যায়। সেইটো কাৰণে গাড়ীৰ অহাৰ ব্যৱস্থা ৰাখিব যদি আপোনাৰ ৰাস্তাৰ লগতে পুখুৰী হয়, আৰু যদি পথাৰৰ মাজত হয় তেতিয়াহ'লে বেলেগ কথা। আৰু মোৰ ইয়াতে মই লগাইছোঁ, আপোনালোকে দেখা পাইছে প্ৰথম অৱস্থাত আমি কল অলপ লগাইছিলোঁ আৰু তাৰপিছতে মই কিছুমান চব্জি লগাইছিলোঁ। আৰু চব্জি বুলি কওঁতে ইয়াতে এজোপা ভেন্দি লাগি আছে, মই আপোনালোকক দেখাওঁ। আৰু ইয়াতে ভেন্দি যিটো আমি লগাইছিলোঁ, এই ভেন্দিটো আপোনালোকে চাইজ চাওক কি ধুনীয়া ভেন্দি হৈছে, এইখিনি এতিয়া ছিঙিব পৰা হৈ গৈছে। আৰু এইটো যিটো ভেন্দি আপোনালোকে দেখিছে, এইটো ভেন্দি অকণমান ওচৰৰ পৰা দেখুৱা, এইটো ভেন্দি কিন্তু বুঢ়া হৈ যোৱা নাই এতিয়ালৈকে। আপোনালোকে চাওক ইয়াৰ যিটো নাড়ী বুলি আমি কওঁ সেইটো এতিয়ালৈকে সৰা নাই, মানে মোটামুটি আপোনালোকে চাওক মোৰ হাততকৈও দীঘল হৈছে। খুব ধুনীয়া জাতৰ এইটো ভেন্দি। আৰু এই ভেন্দি আমি অলপ চলপ লগাইছিলোঁ, এইটো চাওক আপোনালোকে খুব ধুনীয়া চাইজ হৈছে, এইকেইটা কোমলীয়া হৈ আছে, এইকেইটা বুঢ়া হৈ যোৱা নাই। আৰু এতিয়া আপোনালোকে জানেই বাৰিষা সময়ত যেতিয়া চব্জিৰ দাম ভেন্দি কেজি 60 টকালৈকে 70 টকালৈকে গৈছে, আৰু যদি আমি ইয়াকে পাৰটোত যদি আমি কৰিব পাৰোঁ, বাৰিষাত যিহেতু পাৰবিলাকত পানী নহয়, আমাৰ পাৰত পানী নহয়, এই ব্যৱস্থাটো যদি আমি কৰোঁ আমি চব্জিৰ পৰা ভাল পইচা, ভাল মানে কি বহুত বেছি পইচা আমি ইনকাম কৰিব পাৰিম। যিটো পইচা আপোনালোকে যদি হাঁহ পোহে, হাঁহৰ মেইন খৰচা হৈছে দানাত, যদি আমি চব্জি খেতি কৰি সেই পইচাৰে যদি হাঁহক দানা খুৱাব পাৰোঁ, সেই দানাটো খাই যিখিনি সিহঁতে বিষ্ঠা কৰিব সেই বিষ্ঠাটো খাই মাছখিনি ডাঙৰ হ'ব, আপোনাৰ ইণ্টিগ্ৰেটেড তাৰ পৰা হৈ যাব। আৰু আপোনালোকে বহুতে হয়তো আজিকালি বাংলাদেশৰ ভিডিঅ'বিলাক দেখা পাব, তেওঁলোকে পাৰবিলাকত খুব ধুনীয়াকৈ খেতি কৰে আৰু চাং পাতি দিয়ে ইয়াতে। আৰু ময়ো বৰ্তমান লাও গুটি আমি পচাই ৰাখিছোঁ, পুলি গজিছে বৰ্তমান, আমিও লাও এনেকৈ চাইডে চাইডে লগাম যাতে এই কলবিলাকৰ ছাঁতে আমি খুব ধুনীয়াকৈ সিহঁতক পানী চানি দি কৰি, পানী যিহেতু অসুবিধা নাই, পুখুৰী পৰা ডাইৰেক্ট টিঙেদি আমি তুলি পেলাই দিব পাৰিম, খালি সাৰ জাবৰ অকণমান দি ভালকৈ মাটি চাটি দি আমি ইয়াতে যদি লগাওঁ তেন্তে লাওৰ পৰা আপোনালোকে ভাল পইচা পাব। মিনিমাম এতিয়া 20 টকা তলত একো কোনো চব্জিয়ে নাই, সেইটো কাৰণে ইণ্টিগ্ৰেটেড যদি আপোনালোকে কৰিব বিচাৰে তেনেকুৱাও ইণ্টিগ্ৰেশ্যন কৰিব পাৰে। আৰু বৰ্তমান আপোনালোকে মোৰ হাঁহখিনি দেখিছে, এইখিনি মই 11 তাৰিখে আনিছিলোঁ, 11 তাৰিখে অনা, আজি হৈছে আজি কেইতাৰিখ, 3 তাৰিখ আৰু 11 তাৰিখে আনা, আজি হৈছে 3 তাৰিখ। আপোনালোকে চাওক হাঁহৰ খুব ধুনীয়া এটা গ্ৰ'থ আমি পাইছোঁ আৰু মোটামুটি সিহঁতৰ পাখি যিটো মেইন পাখি যিটো অহা আৰম্ভ হৈ গৈছে। আৰু অৰিজিনেল যিহেতু খাকী কেম্বেল হয় সেইটো কাৰণে সিহঁতৰ কোনো ধৰণৰ অসুবিধা মই এতিয়ালৈকে দেখা নাই, খোৱাৰ স্পীড সিহঁতৰ যথেষ্ট ভাল, খুব ধুনীয়াকৈ সিহঁতে খাব পাৰে। আৰু সেইখিনিয়ে কথা, মুঠতে ইণ্টিগ্ৰেটেড আমি কৰিব লাগে আৰু সমন্বয়ত যদি আমি কৰোঁ তেন্তে আপোনাৰ পইচাটো বহুত বেছি ৰাহি হয়। আৰু এইটো এটা জাষ্ট আমি এক্সাম্পল হিচাপে আপোনালোকক দেখাইছোঁ, আৰু কৰিব লগা আমাৰ বহুত আছে, যিহেতু মই অকলেই গোটেইখিনি কৰিব লগা হয় আৰু 2 এজন মানুহ লগাওঁ, কিন্তু আজিকালি দেখিছেই আপোনালোকে মানুহৰ
মানুহ লগোৱাৰ যিটো হেৰি সেইটোও বহুত বাঢ়ি গৈছে, 500 টকা তলত মানুহ পোৱা নাযায়। আৰু যিমান পাৰোঁ আমি নিজে সেইকাৰণে কৰিবলৈ চেষ্টা কৰিব লাগে আৰু সৰু সুৰা মেচিন লৈ ল'ব লাগে যাতে হাল মাৰিবৰ কাৰণে সৰু মেচিন বা পাৱাৰ টিলাৰ আপোনালোকে ল'ব পাৰে। এনেকুৱা ধৰণৰ যদি আমি লৈ লওঁ তেতিয়াহ'লে আমি খুব ধুনীয়াকৈ পুখুৰীৰ লগতে তাৰ পাৱাৰবিলাক ব্যৱহাৰ কৰি আমি ভাল পইচা এটা ইনকাম কৰিব পাৰিম। আৰু সেই কথাটো মই আপোনালোকক চব্জিৰ উদাহৰণটো দি দিওঁ। ইয়াতে মই দুটা বস্তু ছিঙি ৰাখিছোঁ, আপোনালোকক দেখাই দিওঁ। ইয়াতে আমি যিহেতু ৰঙালাও লগাইছিলোঁ তাতে সেইটো চাইডে সিফালে আছিলে আৰু অলপ চলপ এইটো চাইডে আছিলে, কিন্তু সেইফালে অলপ মৰি গ'ল যেতিয়া মানুহ নাছিলে সেইটো কাৰণে অকণ দিগদাৰ হৈছিলে। কিন্তু এইটো ৰঙালাও আপোনালোকে চাওক, এইটো খুব ভাল জাতেই, কিন্তু কোনটো জাত মই পাহৰিছোঁ, আমাৰ অৰ্জুনাও হ'ব পাৰে, মই পেকেট এটা আনিছিলোঁ, পাহৰিছোঁ কি নাম, অৰ্জুনা এখনটো আপোনালোকে ল'ব পাৰে, সেইটোৰো ভাল গ্ৰ'থ হয় আৰু খুব ধুনীয়া চাইজ হয়, ডেৰ কেজি, ডেৰৰ পৰা দুই কেজি চাইজ হয়। আৰু ৰঙালাও যদি আমি পাৰটোত লগাব পাৰোঁ, এতিয়া যিহেতু সময় আহি আছে, এতিয়া খুব ধুনীয়াকৈ মাটিটো হাল মাৰি চহাই লৈ আমি কৰিব পাৰোঁ, ৰবি শস্যও কৰিব পাৰোঁ আৰু এনেকুৱা ধৰণৰ খেতিও আমি কৰিব পাৰোঁ। আৰু ৰঙালাওটো আপোনালোকে দিছে, এইফালে লেচেৰা মাহো অলপ আছে, এইটো লোকেল আপোনালোকে চাওক কি ধুনীয়া হৈছে। আৰু এনেকুৱা ধৰণৰ কোনো ধৰণৰ সাৰ নিদিয়াকৈ, ইয়াতে কোনো ধৰণৰ আমি সাৰ ব্যৱহাৰ কৰা নাই, কোনো ধৰণৰ সাৰ নিদিয়াকৈ যদি আপোনালোকে এনেকুৱা ধৰণৰ খেতি কৰিব পাৰে তেন্তে ইয়াৰ পৰাও আপোনাৰ যিটো পইচা হয়, ডেইলি যিটো খৰচা হয়, সেই খৰচাটো আপোনাৰ বাচিব। আৰু লগতে হাঁহ ৰখাৰ আৰু এটা ফাইদা কি আছে মই কৈ দিওঁ আপোনালোকক। হাঁহ ৰখাৰ লগে লগে এটা দেখিছে আপোনালোকে, পানীত এটা ৱেভৰ সৃষ্টি হৈ আছে, যিটো ৱেভে আমাৰ যিটো ইয়াতে অক্সিজেনৰ যিটো অসুবিধা হয়, যেতিয়া কণ্টিনিউ বৰষুণ পৰে বা তিনিদিন চাৰিদিন যদি বৰষুণ পৰি থাকে তেন্তে অক্সিজেনৰ অভাৱ হ'ব পাৰে পুখুৰীত। আৰু সেই অক্সিজেনৰ পূৰ্তিটো কোনে কৰি থাকিব, আমাৰ হাঁহখিনিয়ে কৰি থাকিব। হাঁহে যিহেতু ৱেভ পেদা কৰি আছে সেইটো কাৰণে সেইটো প্ৰব্লেম আমাৰ নহয়। আৰু অলপ ডাঙৰ হৈ যোৱাৰ পিছতে সিহঁতে যিমানখিনি কনজিউম কৰিব তাৰ লগে লগে যিবিলাক ছাইডত যিবিলাক অলাগতিয়াল বনবাদ আছে বা অলাগতিয়াল ঘাঁহ বন আছে বা পোক পৰুৱা আছে সেইবিলাকো খাই সিহঁতে খুব ধুনীয়াকৈ পৰিৱেশটো সুস্থ এটা কৰি ৰাখিব, সেইটোৱে কথা। আৰু বাকী পানীৰ কোৱালিটি মেইনটেইন কৰিবৰ কাৰণে সকলোৱে জানে চূণ আৰু পটাচ ব্যৱহাৰ কৰিব লাগে, আৰু তাতকৈ যদি বেছি কৰিব লগা হয় তেন্তে চেনিটাইজাৰ আজিকালি কিছুমান পোৱা যায় পানীৰ কাৰণে, সেইবিলাকো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। খালি মাছৰ সময়ে সময়ে আপোনালোকে চেক কৰি থাকিব যাতে কোনো ধৰণৰ বেমাৰ আজাৰ নহয়। বাকীখিনি মোটামুটি আপোনালোকে মেক্সিমাম সকলোৱে জানে, আৰু যদি নাজানে আমাৰ ইউটিউব চেনেলত দিয়া আছে, ৰূপজি ডিস্ক্ৰিপশ্যন আপোনালোকে চাব পাৰিব, তাতে সবিশেষ মীন পালনৰ বিষয়ে দিয়া আছে। আজি ভিডিওটো ইমানেই, ভিডিঅ' চবে ধন্যবাদ, আপোনাৰ দিনটো শুভ হওক।